নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ সকলোকে আৰু আপোনালোকে অলৰেডি পাইছে চাগৈ যিটো ডি এল এডৰ প্ৰি এণ্ট্ৰি টেষ্টৰ ৰিজাল্টখিনি ঘোষণা কৰিছে যোনসকল কেণ্ডিডেট এতিয়ালৈকে চোৱা নাই তেওঁলোকে চাব পাৰিব লিংক ডেছক্ৰিপশ্যনত দিয়া আছে ত' এ চি আৰ টি আছামৰ ফালৰ পৰা প্ৰি এণ্ট্ৰি টেষ্ট দিয়াসকলৰ ৰিজাল্ট অলৰেডি আহিছে তো আপোনালোকৰ এতিয়া ছাবমিট কৰিব লাগিব তো কি ছাবমিট কৰিব লাগিব এতিয়া মই জনাই আছোঁ ইয়াতে যদি আপোনালোকে ৰিজাল্টটো চাইছে তেতিয়াহ'লে ভাল কথা যদিও ৰিজাল্টটো চোৱা নাই তেতিয়াহ'লে ইয়াতে আপোনালোকৰ যিটো বিছ তাৰিখে ৰিজাল্ট দিছিলে সেই বিছ তাৰিখৰ ৰিজাল্টটো ইয়াতে লিংক দিয়া আছে চাব আৰু যিটো অনলাইন কাউঞ্চিলিং ডেট হৈছে সেইটো বিছ একৈছ বাইছ তেইছ চৌব্বিছ বিছৰ পৰা চৌব্বিছ তাৰিখৰ ভিতৰত আপোনালোকে কৰিব লাগিব অনলাইন কাউঞ্চিলিং তাৰপিছতে আপোনালোকৰ এখন ফাইনেল চিলেকশ্যন পি ডি এফ আহিব অৰ্থাৎ ফাইনেল চিলেকশ্যনৰ ন'টিছ আহিব তাতে যদি আপোনালোকৰ নামটো থাকে তেতিয়াহ'লে এডমিশ্যন ল'ব পাৰিব আৰু এডমিশ্যনটো এক তিনি আৰু পাঁচ ডিচেম্বৰত হ'ব তেতিয়া ৰিজাল্টখিনি চেক কৰিবৰ কাৰণে ডাইৰেক্ট ইয়াতে আপোনালোকে চাব পাৰে খুলি বৰপেটা বঙাইগাঁও কাছা এনেকুৱা ধৰণে আছে ধুবুৰী ডিব্ৰুগড় তাতে আপোনালোকৰ ৰোল নাম্বাৰ দিয়া আছে নিজৰ নাম দিয়া আছে স্ক'ৰ মাৰ্কছ দিয়া আছে সেইখিনি চাই ল'ব যদি আপোনালোকৰ তাতে নামটো আছে তেতিয়াহ'লে আপোনালোকে এতিয়া অনলাইন কাউঞ্চিলিং কৰিব লাগিব আৰু সেই অনলাইন কাউঞ্চিলিংখিনি কেনেদৰে কৰিব লাগিব ইয়াতে লিংক দিয়া আছে চাব এছ চি আৰ টি ডি এল ইট পেট ৰিজাল্ট টু ইয়ে ৰিজাল্টখিনি চাব পাৰিব আপোনালোকে গৈ পিনি প্ৰতিখন ডিষ্ট্ৰিক্টৰ বেলেগ বেলেগ দিয়া আছে আৰু ছাবমিট প্ৰিফাৰেঞ্চ অফ টি ই আই টু ইয়াতে ক্লিক কৰিব আপোনালোকে ক্লিক হাৰ্ড ত' ক্লিক খাই ক্লিক কৰাৰ পিছত আপোনালোকে এনেকুৱা ধৰণৰ এটা খোল খাব এ চি ইআ আৰ টি আছাম ডট ক' ডট ইন এইটো ডাইৰেক্ট নিজে খোল খাই যাব ত' ইয়াতে ইনষ্ট্ৰাকশ্যন কিছুমান দিছে আপোনালোকে চাব ইয়াত দিয়া আছে আপোনালোকৰ প্ৰথম যিটো অপশ্যন দেখা পাইছে টাস্ক ওৱানত ছাবমিট প্ৰিফাৰেঞ্চ অফ টিচাৰ্চ এডুকেশ্যন ইনষ্টিটিউট টি আই তো আপোনালোকে ছাবমিট নাওতে ক্লিক কৰিব ছাবমিট নাও ক্লিক কৰাৰ পিছত আপোনালোকে ৰোল নাম্বাৰটো দিব দিব আৰু ডেট অফ বাৰ্থটো দিব দি পিনি গ' কৰিব আৰু তাত যোৱাৰ পিছত আপোনালোকক প্ৰিফাৰেঞ্চ দিবলৈ দিব প্ৰিফাৰেঞ্চটো দিব দিয়াৰ পিছত আপোনালোকে ছাবমিট কৰি দিব তো সেইখিনি কৰিলে আপোনালোকৰ বাকী একো কৰিব নালাগে জাষ্ট আপোনালোকে প্ৰিফাৰেঞ্চটো দি পিনি ছাবমিট নাও কৰি দিব তাৰপিছতে এটা এটা অপশ্যন দেখা পাইছে প্ৰভিনচিয়েলাইজেচন ষ্টেটাত অফ প্ৰিফাৰেঞ্চ ত' ইয়াতে ভিউ নাও ত' আপোনালোকে ছাবমিট কৰাৰ পিছত ইয়াতে ভিউ নাট যাব গৈ ৰোল নাম্বাৰ ডেট অফ বাই আপোনালোকে গৈ যাব তাতে আপোনালোকৰ যিখিনি প্ৰিফাৰেঞ্চ হয় তাৰ ষ্টেটাছখিনি জানিব পাৰিব তথা দেখা পাব ত' তাৰপিছতে আপোনালোকে একো কৰিব নালাগে ইয়াত এটা ন'টিচ আহিছিলে চাব অনলাইন কাউঞ্চিলিঙৰ ওপৰত এটা ন'টিচ আহিছিলে সেইটো আপোনালোকে খুলি চাব মই দেখাই দিছোঁ তো এতিয়া আপোনালোকৰ কৰিবলগীয়া কাম হ'ল যে যদি আপোনালোকৰ চিলেকশ্যন লিষ্টৰ নাম আছে ডিষ্ট্ৰিক্ট অনুযায়ী তেতিয়াহ'লে আপোনালোকে অনলাইন ছাবমিশ্যন কৰিব লাগিব কাউঞ্চিলিঙৰ কাৰণে আৰু সেইটো কৰাৰ পিছত আপোনালোকৰ আহিব ফাইনেল চিলেকশ্যনৰ লিষ্ট ত' ইয়াতে চাব অনলাইন কাউঞ্চিলিংটো বিছ একৈছ বাইছ তেইছ আৰু চৌব্বিছ তাৰিখে হ'ব তাৰপিছতে যিটো ফাইনেল চিলেকশ্যন লিষ্ট হয় সেইটো আপোনালোকৰ সাতাইছ নৱেম্বৰত পাই যাব ত' সাতাইছ নৱেম্বৰত যিখন লিষ্ট আহিব তাত যদি আপোনালোকৰ নামটো থাকে তেতিয়াহ'লে আপোনালোকে ডাইৰেক্ট এডমিশ্যন ল'ব পাৰিব আৰু এডমিশ্যনটো অনুষ্ঠিত হ'ব এক তিনি আৰু পাঁচ ডিচেম্বৰত অনুষ্ঠিত হ'ব ত' এতিয়া কিছুমানে যদি এডমিশ্যন নলয় তেতিয়াহ'লে আপোনালোকে লিষ্টৰ ৱেইটিং লিষ্টত বাকীখিনিয়ে পাই যাব আৰু আপোনালোকে ইয়াতে চাব সাতাইছ তাৰিখে আহিব ত' এইকেইদিনৰ ভিতৰত আপোনালোকে যিটো অনলাইন কাউঞ্চিলিং সেইটো কৰি লওক আৰু সাতাইছ তাৰিখে লিষ্ট এখন আহিব সেইখন চাব লিষ্টখনৰ নাম অহাৰ পিছতে আপোনালোকে এডমিশ্যন ল'ব পাৰিব ত' এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি আপোনালোকৰ ডেছক্ৰিপশ্যনত লিংক দিয়া আছে চাব আৰু ফ্ৰেণ্ডসকলৰ মাজত শ্বেয়াৰ কৰিব যদি কিবা সুধিবলগীয়া থাকে তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰিব পাৰে নাইবা হোৱাটছআপ নাম্বাৰ দিয়া আছে তাতে অনলাইন কাউঞ্চেলিঙৰ কিবা জানিবলগীয়া বা কৰিব বিচাৰিলে কৰি দিয়া হ'ব ত' এতিয়ালৈ ইমানেই ধন্যবাদ